नमस्कार पुनर्बार सकुके मोर एटा नतुन भिडिओले स्वागतम जानाइछो। आजि मय आपोनालकले लय आहिछो मासर सरसरी रेसिपी एटा। जि हकल नतुन बन्धु बान्धबिये मोर चेनेलटु प्रथमबार बबे चाइसे प्लिज सबस्क्राइब करि दिबो। तेने हले देरि नकरि आहकसुन आजिर भिडिओटु आरम्भ करू। रेसिपिटु बनाबर बबे अलप खरु मास लैछो, अलप बरटेङि सिपात भालरे धुइ लैछो, अलप बगा हरिह पेस्ट बनाइ लैछो, एटा बिलाही टुकुरा करि काटि लैछो, एटा पियाज मिहि मिहिके काटि लैछो, दुटा केसा जलकिया आरु एखेला तेजपात लैछो। एतिया इयाते प्रयोजन मते निमख आरु हालधि गुड़ी दि मासखिनि हानि ललो। एतिया केराहि तेल गरम होत इयाते मासखिनि दि दिसु आरु भालरे फ्राई करि लम। মাছখিনি অলপ তল ওপৰ কৰি লৰাই দিছোঁ। ইয়া মাছ ভজা হৈ গৈছে। এনেদৰে মই গোটেইখিনি মাছ ভাজি ললোঁ। এতিয়া কেৰাহী তেল গৰম হোৱাত অলপমান পাঁচফোৰণ দিছোঁ আৰু লগতে তেজপাত খিলাও দিছোঁ। অলপ দেৰি লৰাই ভাজি লৈছোঁ। এতিয়া ইয়াতে কাটি ৰখা পিঁয়াজখিনি দিছোঁ। এতিয়া পিঁয়াজখিনি অলপ গলি যোৱালৈকে ভাজি লৈছোঁ। পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে নহৰু আদাৰ পেষ্টখিনি দিছোঁ। আৰু নহৰু আদাৰ কেঁচা গোন্ধ যোৱালৈকে অলপ দেৰি কাৰণে ভাজি ল'ম। এয়া ভজা হৈ গৈছে। এতিয়া ইয়াতে কাটি ৰখা বিলাহী আৰু কেঁচা জলকীয়া দুটা দিছোঁ। প্ৰয়োজন অনুসৰি হালধি আৰু নিমখ দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ। এতিয়া বিলাহীখিনি সিজালৈকে অলপ দেৰি কাৰণে ঢাকোন মাৰি ৰাখিম। এয়া বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া ইয়াতে সৰিয়হৰ পেষ্টখিনি দিছোঁ। এতিয়া ইয়াতে আধা চামচ জিৰা গুড়ি আৰু আধা চামচ গৰম মছলা দিছোঁ। অলপ দেৰি লৰাই ভাজি লৈছোঁ। এয়া ভজা হৈ গৈছে। এতিয়া ইয়াতে টেঙেচীৰ পাতখিনি দিছোঁ। এতিয়া টেঙেচীখিনি গলি যোৱালৈকে ভাজি লৈছোঁ। এয়া ভজা হৈ গৈছে। এতিয়া ইয়াতে প্ৰয়োজন মতে পানী দিছোঁ। লগতে ফ্ৰাই কৰি ৰখা মাছখিনিও দিছোঁ। এতিয়া অলপ দেৰিৰ কাৰণে ঢাকোন মাৰি ৰাখিম। এতিয়া ইয়াতে অলপ ধনিয়া পাত দিছোঁ। এয়া আমাৰ মাছৰ চচৰি ৰেডি হৈ গৈছে। আপোনালোকে মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু? যদিহে ভাল লাগিলে প্লিজ লাইক কৰিব আৰু কমেণ্টছ কৰি আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানেই। পুনৰ পৰৱৰ্তী ভিডিঅ'টোত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আহোঁ। ধন্যবাদ।